ঝালে ঝালে ফুল চন্দন তুলসী। ধুবুৰীত এখন বিবাহে দৃষ্টি আকৰ্ষণ কৰিছে সকলোৰে। বিবাহ মানে ১৯ জোৰা দৰা কইনাৰ সমজুৱা বিবাহ। অৰ্থাৎ কালীবাৰী বিবাহ মন্দিৰত গণ বিবাহ। এই দৃশ্যলৈ মন কৰক। এই দৃশ্য কালীবাৰী মন্দিৰৰ। গণ বিবাহক লৈ কালীবাৰীত এতিয়া উৎসাহৰ শেষ নাই। শাৰী শাৰীকৈ ৰৈ আছে দৰা কইনা। দৰা কইনাক লৈ চলিছে শোভাযাত্ৰা। বেণ্ড পাৰ্টিৰ শব্দৰ তালে তালে কঁকাল ঘূৰাই নাচিছে এইসকল লোকে। মুঠতে বিবাহক লৈ ব্যাপক মাহল। পৰম্পৰা ৰক্ষা কৰিয়েই ধুবুৰীৰ কালীবাৰীত চলিছে এই গণ বিবাহ। সাত জনম একেলগে থকাৰ প্ৰতিশ্ৰুতিৰে দৰাই কইনাক আৰু কইনাই দৰাক অৰ্পণ কৰিছে বৰমালা। কালীবাৰীৰ এই গণ বিবাহ এইবাৰেই প্ৰথম নহয়, পূৰ্বৰে পৰা অনুষ্ঠিত হৈ আহিছে এই গণ বিবাহ। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা অহা কেইবাটাও দৰিদ্ৰ দম্পতীক এইদৰে বিয়া পাতি দিয়ে ধুবুৰীৰ কালীবাৰী ট্ৰাষ্টে। বিয়াখনৰ খৰচৰ লগতে কালীবাৰী ট্ৰাষ্টেই প্ৰদান কৰে দান দক্ষিণাও। আৰু এইবাৰো ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা অহা ১৯ জোৰা দৰা কইনাক আশীষ প্ৰদান কৰিলে স্থানীয় লোকসকলে। ভাল লাগিছে, এনেকুৱা কালীবাৰী ট্ৰাষ্টে এটা বিশাল বিবাহৰ আয়োজন কৰিছে। মানুহৰ বাবে বহুত হেল্প হয়, এইটো ভাল ভাল লাগিছে। আমাৰ সবে আন মানে এইটো সিচুয়েশ্যন দেখি আছোঁ, আনন্দ উপভোগ কৰি আছোঁ, ইয়াৰ কাৰণে বহুত ভাল লাগিছে। ধুবুৰীৰ কালীবাৰীত অনুষ্ঠিত এই গণ বিবাহক লৈ এতিয়া উখল মাখল পৰিৱেশে বিৰাজ কৰিছে অঞ্চলটোত। ধুবুৰীৰ পৰা মহিবুল হক আলমৰ ৰিপৰ্ট, এনবি নিউজ। এনবি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।